আজমলে যিখিনি কাম কৰিছে মই তালৈ যোৱা নাই এতিয়ালৈকে, কিন্তু তালৈ যোৱা মানুহে মোক কৈছে, আমাৰ আগৰ ভাইচ চেঞ্চেলাৰ কণ্ঠপ ডেকা তেখেতেও এবাৰ গৈছিলে। তেখেতে তাত যিখন কলেজ সেই কলেজখনলৈও গৈছে আৰু কৈছে যে তাত গোটেইখিনি ল'ৰা ছোৱালীয়ে, বিশেষকৈ ছোৱালীখিনিয়ে, তেওঁলোকে সম্পূৰ্ণ অসমীয়া পোচাক পৰিচ্ছদ পিন্ধি তালৈ আহে। কিন্তু আমাৰ তেনেকৈ চাওঁতা চিটোতা মানুহ ওলাই আহিব লাগিব। অন্য ঠাইত কৰিবলৈ গ'লে বাকী আমাৰ যিসকল ধনাঢ্য ব্যক্তি, আমাৰ ধনাঢ্য ব্যক্তি আছে, অনেক ব্যৱসায় বাণিজ্য কৰিছে, ৰাজনীতিকসকলৰ ভিতৰততো আছেই, কিন্তু তেওঁলোকৰ বহুতে হয়তো ইংৰাজী মাধ্যমৰ প্ৰতি তেওঁলোক আকৃষ্ট হৈছে, অসমীয়া মাধ্যমৰ প্ৰতি তেওঁলোকৰ আকৃষ্টি তেওঁলোক হোৱা নাই। মই ভাবোঁ যে আমাৰ ছাত্ৰ সংগঠনসমূহৰ লগত আজমল ফাউণ্ডেশ্যনক তুলনা কৰা বৰ টান হ'ব, কাৰণ আজমল ফাউণ্ডেশ্যন হ'ল এটা ডাঙৰ ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান, আৰু সেইটো অকল অসমতে নহয় ভাৰতবৰ্ষৰ ভিতৰতে এটা ডাঙৰ ফাউণ্ডেশ্যন। গতিকে তেওঁলোকৰ ধনৰ অভাৱ নাই আৰু তেওঁলোকৰ আগ্ৰহ যিটো আছে সেইটোৱে তেওঁলোকৰ ধনে বাধাৰ সৃষ্টি কৰিব পৰা নাই। কিন্তু আমাৰ তেনেকৈ আমাৰ যে অসমত আজমলৰ বাহিৰেও আৰু অন্য ধনাঢ্য মানুহ নাই এনেকুৱা নহয়, আছে, কিন্তু কোনেও তেনেকৈ আগবাঢ়ি আহিব পৰা নাই, বা আগবঢ়াৰ যিটো বাঞ্ছা সেই বাঞ্ছাও আমি দেখা নাই। গতিকে তাৰ ফলস্বৰূপে ছাত্ৰবিলাকে বা অন্যান্য সংগঠনবিলাকে, ধন নোহোৱা সংগঠনবিলাকে আল্টিমেটলি ৰাজপথলৈ ওলাই তেওঁলোকে ধনী দি দাবী কৰিবলগীয়া হৈছে। মই তেনেকৈ কথাটো ভাবোঁ। আজমলে যিখিনি কাম কৰিছে মই তালৈ যোৱা নাই এতিয়ালৈকে, কিন্তু তালৈ যোৱা মানুহে মোক কৈছে, আমাৰ আগৰ ভাইচ চেঞ্চেলাৰ কণ্ঠপ ডেকা তেখেতেও এবাৰ গৈছিলে, তেখেতে তাত যিখন কলেজ সেই কলেজখনলৈও গৈছে আৰু কৈছে যে তাত গোটেইখিনি ল'ৰা ছোৱালীয়ে, বিশেষকৈ ছোৱালীখিনিয়ে, তেওঁলোকে সম্পূৰ্ণ অসমীয়া পোচাক পৰিচ্ছদ পিন্ধি তালৈ আহে আৰু তেওঁলোকৰ যিটো ব্যৱহাৰ, তেওঁলোকৰ কথা বতৰা, এইবিলাকত ক'তো ভাঁজ নাই। তেওঁলোকে খুব ভালকৈ ব্যৱহাৰ কৰে, সকলো কথাই খুব পৰিচ্ছন্ন, কিন্তু আমাৰ তেনেকৈ চাওঁতা চিটোতা মানুহ ওলাই আহিব লাগিব। অন্য ঠাইত কৰিবলৈ গ'লে বাকী আমাৰ যিসকল ধনাঢ্য ব্যক্তি, আমাৰ ধনাঢ্য ব্যক্তি আছে, অনেক ব্যৱসায় বাণিজ্য কৰিছে, ৰাজনীতিকসকলৰ ভিতৰততো আছেই, কিন্তু তেওঁলোকৰ বহুতে হয়তো ইংৰাজী মাধ্যমৰ প্ৰতি তেওঁলোক আকৃষ্ট হৈছে, অসমীয়া মাধ্যমৰ প্ৰতি তেওঁলোকৰ আকৃষ্টি তেওঁলোক হোৱা নাই। আমাৰ গোটেই সমস্যাটো হৈছে যে আমি আমাৰ জাতীয় যিটো পৰিচয়, জাতীয় যিটো আমাৰ ঐতিহ্য, সেইটো যদি আমি হেৰুৱাই পেলাওঁ তেনেহ'লে আমি জাতি হৈ জীয়াই থাকিব নোৱাৰোঁ, ভাষাও নাথাকে, জাতিও নাথাকে। গতিকে আমাৰ, মই ভাবোঁ যে আজমলে যিটো কৰিছে তেনেকুৱা ধৰণৰ কাম কৰিবলৈ মানুহ ওলাই আহিব লাগিব। মই ভাবোঁ যে তেনেকুৱা এটা সমূহীয়াকৈ গোট খাই পেলাই কৰিব পৰা কাম এইটো নহয়। তেওঁলোকৰ পিছফালেদি কোনোবা ধনাঢ্য ব্যক্তি থাকিব লাগিব যি এনেকুৱা কাম কৰিব পাৰে, বা কেইবাজনো লগ লাগি হ'লেও তেনেকুৱা এটা সংগঠন গঢ়ি তুলি তেওঁলোকে তাক পৃষ্ঠপোষকতা দিব লাগিব। নহ'লে আমাৰ স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাকে বা বিশ্ববিদ্যালয়ৰ ল'ৰা ছোৱালীয়ে তেওঁলোকে দাবী কৰাৰ বাহিৰে ধন খৰচ কৰি তাকো কৰিব নোৱাৰে। আমাৰ সমস্যা হৈছে সেইটোহে। আমাৰ, আমি শ্লোগান দিওঁ, আনকি ডাঙৰ ব্যক্তিয়েও কয়, কিন্তু তেওঁলোক কিমান আগবাঢ়ি আহিছে, আগবাঢ়ি আহি তেওঁলোকে গুৰি ধৰিব লাগিব, পৃষ্ঠপোষকতা তেওঁলোকে আগবঢ়াব লাগিব, তেতিয়াহে এনেকুৱা ধৰণৰ কামবোৰ হ'ব। এতিয়া সেইটো এটা কাম অসমত হৈছে যে জাতীয় বিদ্যালয়ৰ যিটো আন্দোলন, এক প্ৰকাৰ নীৰৱ আন্দোলন, তাক মই অসমৰ জাতীয় জীৱনত তিনিটা বিষয়ে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে বুলি ভাবোঁ। এক নম্বৰ হ'ল
যে জাতীয় অসম জাতীয় বিদ্যালয়ে যিটো কাম কৰিছে নিজৰ তাত ছপাশাল কৰিছে কিতাপ পত্ৰ প্ৰকাশ কৰিছে ল'ৰা ছোৱালীক একেধৰণে হেৰি কৰিছে অসমীয়া মাধ্যমৰ হৈও তাত ইংৰাজীত গুৰুত্ব দি সহকাৰে তেওঁলোকে ল'ৰা ছোৱালী উলিয়াই দিছে যিবোৰ ল'ৰা ছোৱালীয়ে অকল অসমীয়া মাধ্যমত পঢ়িয়ে তেওঁলোক বিদেশতো সমানে খ্যাতি অৰ্জন কৰিছে তেনেকৈ সেই আন্দোলনটোৱে অসমত তেনেকুৱা প্ৰায় এহেজাৰখনমান এতিয়া জাতীয় বিদ্যালয় গঢ় লৈ উঠিছে সৰু ডাঙৰ সেইটোৰ পিছফালেদি খুব ধনাঢ্য মানুহ নাই কিন্তু এটা সামূহিক প্ৰচেষ্টা আছে গতিকে তেনেকৈ সামূহিক প্ৰচেষ্টাৰে যদি কাম কৰিব পাৰি তেতিয়াহ'লে হয়তো কাম হ'ব দ্বিতীয়তে মোৰ এষাৰ কথা ক'বলগীয়া আছে আমাৰ বনেকেই ইংৰাজী মাধ্যমৰ পোষকতা কৰে আৰু ভাবে যে আমি জ্ঞান লাভ কৰিবলৈ হ'লে ইংৰাজীৰ ওচৰ চাপিব লাগিব নিশ্চয় য'ত জ্ঞানৰ ভাণ্ডাৰ আছে আমি তালৈ যাবই লাগিব কিন্তু তাৰ অৰ্থ এইটো নহয় যে মাতৃভাষাত এইবোৰ কাম নহ'ব মাতৃভাষা আমাৰ মিছনীৰসকলে কি কৰিছিলে যেতিয়া ঊনবিংশ শতিকাত অসমীয়া ভাষাৰ ঠাইত বাংলা ভাষা প্ৰৱৰ্তন কৰা হৈছিলে সেই সময়ত তো হেৰিয়ে কি কয় আমাৰ যিখন বেপ্টিষ্ট মিছনেৰী আহিছিলে আমেৰিকাৰ পৰা তেওঁলোকে ইয়াত আহি তেওঁলোকে আহিছিল খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰিবলৈ আহি পেলাই তেওঁলোকে দেখিলে যে ইয়াততো যিটো ভাষা বাংলা ভাষা চলি আছে সেই বাংলা ভাষা ক'লেতো ইয়াৰ সৰ্বসাধাৰণ মানুহে নুবুজে গতিকে তেওঁলোকে দেখিলে যে ইয়াৰ ভাষাটো বেলেগ আৰু সেইটো অসমীয়া ভাষা গতিকে তেওঁলোকে নিজে অসমীয়া ভাষা প্ৰতিষ্ঠাৰ যুঁজখনত আগভাগ ল'লে আৰু তেনেকৈ 36 বছৰ যুঁজাৰ পিছতহে অসমীয়া ভাষাটো আকৌ প্ৰতিষ্ঠিত হৈছিলে এতিয়া মই ভাবোঁ যে এতিয়া ভাষাটো আঁতৰাই দি পেলাই ইংৰাজী মাধ্যম দিলেই যে আমাৰ ল'ৰা ছোৱালী ভাল হ'ব এইটো নহয় মই বিভিন্ন সময়ত এষাৰ কথা মুকলিকৈ কৈছোঁ যে ইংৰাজী মাধ্যমৰ বিদ্যালয়ত পঠিওৱা ল'ৰাৰ কেই শতাংশ আনকি আমাৰ ওচৰ চুবুৰীয়া আমাৰ নাগালেণ্ড আৰু মেঘালয়ত তাতো ইংৰাজী মাধ্যমেই কিন্তু তাৰ পৰা কিমান ডাক্তৰ ওলাইছে ইঞ্জিনিয়াৰ ওলাইছে তেওঁলোকৰ সংখ্যানুপাতে কিমান IAS IPS ওলাইছে গতিকে ভাষাই মানুহক ইংৰাজী ভাষাই আমাৰ ল'ৰা ছোৱালীবিলাকক যদি আমি ইংৰাজী মাধ্যম শিকাই দিওঁ অসমীয়াটোৰ পৰা আঁতৰাই দিওঁ সিহঁতে ভাতৰ দৰে মুখস্থ কৰি পেলাই কোম্পানীৰ চাকৰি কৰিব পাৰিব কিন্তু তেওঁলোকে জাতীয় জীৱনক সমৃদ্ধ কৰিবৰ কাৰণে যিবোৰ বস্তু আমাক লাগে সেইবোৰ বস্তু তেওঁলোকে হেৰুৱাই পেলাব নিজে নিজৰ ভেটিত যদি থিয় হ'ব নোৱাৰে কোনো জাতি জীয়াই থাকিব নোৱাৰে আৰু সেই ভেটিটো ভাষা সাহিত্য সংস্কৃতিৰ ভেটি ঐতিহ্যৰ ভেটি আমি নতুন শব্দ ল'ম নতুন ভাষাও শিকিম কিন্তু সেইখিনি আমি নিজৰ মাতৃভাষাৰ ভেটিটো এৰি দি পেলাই আমি সেইখিনি ল'লে আমি আমাৰ ল'ৰা ছোৱালীক মানুহ কৰি গঢ়ি তুলিব মই ভাবোঁ যে আমাৰ চৰকাৰেও এটা কথা ভবা উচিত তেওঁলোকে শিশু মনস্তত্ববিদ আৰু তেওঁলোকে ভাষাবিদ শিক্ষাবিদ এইসকলৰ তেওঁলোকে পৰামৰ্শ লওক যাতে আমি ল'ৰা ছোৱালীবিলাকক কোনটো বাটেৰে আগুৱাই নিলে তেওঁলোকৰ জ্ঞান বৃদ্ধি হ'ব আমি মুখস্থ কৰিলে তেওঁলোকে মুখস্থই কৰিব কিন্তু জ্ঞানটো মুখস্থ বিদ্যাৰ পৰা সদায় নাহে সেইটো হ'ব ডাঙৰ হ'লে অলপ যেতিয়া তেওঁলোকে অন্য এটা ভাষা শিকি সেই ভাষাৰেও নিজৰ ভাৱ প্ৰকাশ কৰিব পৰা হ'ব তেতিয়া তেওঁলোকে জ্ঞানৰ বাবে বিভিন্ন ভাষা শিকি ল'ব লাগিব আনকি আমি দেখিছোঁ যে অন্য দেশত যেতিয়া দেশলৈ মানুহ যায় ফ্ৰেন্সত যদি পঢ়িবলৈ যায় ফৰাচীটো শিকিব লাগে ছমাহমান তেনেকৈ যদি ৰাছিয়ালৈ আগতে ল'ৰা ছোৱালী যায় তেওঁলোকে ৰাছিয়ান ভাষাটো শিকি ল'ব লাগে কিন্তু আমাৰ দেশত সেই বস্তুটো নাই সেইকাৰণে মই ভাবোঁ যে আমাৰ যিসকল ধনাঢ্য ব্যক্তি তেওঁলোকো ওলাই আহিব লাগে ব্যৱসায় বাণিজ্য বিভিন্ন ধৰণে কৰিছে মানে দেখাকৈও নেদেখাকৈও কৰা অনেক মানুহ আছে আৰু তেওঁলোকে যদি পৃষ্ঠপোষকতা আগবঢ়াব পাৰে তেতিয়াহ'লে আগবাঢ়ি হয়তো যাব কিন্তু সাধাৰণভাৱে মই ভাবোঁ যে শ্লোগান দি পেলাই বাটত ল'ৰা ছোৱালীবিলাকে নিজৰ মনোভাৱটো আৱেগটো প্ৰকাশ কৰিব পাৰিব কিন্তু তেওঁলোকে সেইটো কাম হাতত ল'ব নোৱাৰে সেইটো ক্ষমতা কেনেকৈ আহিব তেওঁলোকৰ হাতলৈ তেওঁলোকে দাবীহে কৰিব পাৰিব আমাক এইটো লাগে বুলি ল'ৰা ছোৱালীয়ে মাক বাপেকক দাবী কৰিব পাৰে মোক খাবলৈ দিয়া খোৱাৰ যোগাৰটো মাক দেউতাকে কৰি দিব লাগিব